হ্যালো বন্ধুসকল, আসসালামু আলাইকুম, গুড মর্নিং। আজি রমজান মাহৰ ৰোজাত আজি স্পেশাল বনাম বিরিয়ানি, আৰু তাৰ ভিডিওটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম। আৰু আপোনালোকে চাব, খুব সিম্পলত মানে বিরিয়ানি বনাইছোঁ। ইমান তেল মছলা দিয়া নাই, কাৰণ ৰোজা থাকি বেছিকৈ তেল মছলা খালে পেটৰো বেমাৰ হয়। সেই গতিকে বিরিয়ানি বনাইছোঁ। আপোনালোকে বিরিয়ানি ৰেচিপিটো চাই থাকিব, আৰু লগতে মোৰ ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব, আৰু শেষলৈকে ভিডিওটো চাই থাকিব। এতিয়া ইয়াত আমি 1 কেজি চিকেন ললোঁ আৰু দৈ লৈছোঁ। আৰু দৈখিনি এতিয়া চিকেনত মেৰিনেট কৰি পেলাই অলপ দেৰি মানে ধৰক আধা ঘণ্টামান ৰাখি দিম। তাৰপিছত আমি চিকেনখিনি বনাই ল'ম। এতিয়া চাও, পিঁয়াজ ললোঁ। পিঁয়াজখিনি এতিয়া মিহি মিহিকৈ কুটি ললোঁ, কাৰণ পিঁয়াজ অলপ সৰহকৈ লোৱা হৈছে। কাৰণ আগতে আমি এতিয়া কি কৰিম, তেলত পিঁয়াজখিনি অলপ ব্ৰাউনকৈ ভাজি পেলাই উলিয়াই থৈ ল'ম। কাৰণ বিৰিয়ানীত ধুনীয়াকৈ চাউলৰ মাজে মাজে অলপ পিঁয়াজ দিব লাগিব, সেই গতিকে আমি পিঁয়াজখিনি ভালকৈ ব্ৰাউন কৰি পেলাই আগে প্লেটত উলিয়াই থৈ ল'ম। আধা পিঁয়াজ আমি উলিয়াই থ'ম, তাৰ বাকীখিনি আকৌ আমি যেতিয়া চিকেনখিনি বনাম তেতিয়া দিম। আৰু চাউলখিনি আমি অলপ তিয়াই থৈছোঁ, কাৰণ কোমল হৈ থাকিলে সোনকালে সিজি যায় চাউলখিনি। আৰু আমি চাউলখিনি পূৰাকৈ সিজাই ল'ব নালাগিব, কাৰণ কেলে চাউলখিনি অকণমান টান হয়। ধৰক 80% সিজাব, যদি 20% কোমল হৈ থাকে, টান হৈ থাকে। কাৰণ একেবাৰে সিজাই দিলে মানে আমাৰ ভাতখিনি বেয়া হৈ যাব, জৰজৰীয়া হৈ থাকিলে বিৰিয়ানীত ভাল লাগে। সেইবাবে আমি চাউলখিনি তিয়াই থৈ লৈছিলোঁ। আৰু এতিয়া পিঁয়াজখিনিয়ে দেখিছে ৰঙচুৱা কৰি আছোঁ, তাৰপিছত এই পিঁয়াজখিনি এতিয়া উলিয়াই থৈ ল'ম। এতিয়া আমি পিঁয়াজখিনি দি দিলোঁ চিকেনখিনি বনাবলৈ, আৰু ইয়াত মছলা তৈয়াৰ কৰিছোঁ। আদা, নহৰু, হালধি, জলকীয়া গুড়া, ধনিয়া গুড়া, জিৰা গুড়া আৰু গোলমৰিচৰ গুড়া। তাৰপিছত আমি ডেক্সি এটা লৈছোঁ, চাউল যিহেতু অলপ বেছি আছে সেইবাবে। তাৰপিছত কেঁচা জলকীয়া আৰু নিমখ আমি সেই পানীখিনিত দি দিছোঁ, আৰু তাৰপিছত যেতিয়া পানীখিনি বইল হ'ব আমি তেতিয়া চাউল দি দিম। দেখিছে এই মছলাখিনি আমি ভাজি আছোঁ, এই মছলাখিনি যেতিয়া ৰঙচুৱাকৈ ভজা হ'ব তাৰপিছত আমি চিকেন দিম। Thank you.
এতিয়া আমি চিকেন খিনি দি দিলো মশলা খিনি এতিয়া চিকেন খিনি সিজিবলৈ আমি ভালদৰে সিজিব দিম ইয়াক ঢাকি ৰাখিম মশলা ভাজি পেলাই তাৰপিছত যিখিনি আমি পানী বইল কৰি আছোঁ তাত আমি তিয়াই থোৱা চাউলখিনি তাত দি দিম এতিয়া আমি চাউলখিনি দিছোঁ আপোনালোকে দেখিছে কেনত এটা খুব গুরুত্বপূর্ণ বস্তু যেটো আমি বিরিয়ানি মশলা এভারেস্টর বিরিয়ানি মশলা আমি তাত দিম দিয়ার পিছত আমার চিকেনের কাম শেষ হব চিকেনখিনি প্রায় হয়ে গল ভাজি মেলি সিজি এতিয়া আমি বিরিয়ানি মশলা দি পেলাই চিকেনখিনি নমাই রাখি দিম তারপর ভাতখিনি হয়ে যাব ভাতখিনি হওয়ার পিছত আমি তরপ তরপক ধুনিয়াক ভাতখিনি চিকেন দি পেলাই সজাই লম আমি এটা সব ভাত আমার পুরা হয়ে গল ধুনিয়াক এতিয়া আমি গোটেই ভাত আৰু চিকেন আৰু এই ৰঙাচোৱা কৰি থোৱা পিঁয়াজখিনি আমি দি পেলাই ভাতখিনি সজাম মাজে মাজে দেখিছে আপোনালোকে ৰং দিছোঁ খোৱা ৰং যিটো ফুড কালাৰ য়েল্ল' কালাৰটো দিছোঁ অলপ ধুনীয়া দেখিবলৈ বিৰিয়ানীখিনি আমি এতিয়া ভাত দিলোঁ তাৰপিছতে ৰঙাচোৱা কৰি থোৱা পিঁয়াজখিনি দিলোঁ ব্ৰাউন পিঁয়াজখিনি তাৰপিছত আকৌ চিকেন দিলোঁ তেনেকৈ এইখিনি দি পেলাই আমি দমত থৈ দিম দম বিৰিয়ানী হৈ যাব আৰু আমাৰ আজি বিৰিয়ানী ৰেচিপি কমপ্লিট তাৰপিছত আমি ইফতাৰত কি কি সজালোঁ কি খালোঁ আপোনালোকে চাব আৰু প্লিজ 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 চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক দিব শ্বেয়াৰ কৰিব আৰু যদি ভাল হৈছে কমেণ্ট দিব বেয়া হ'লেও দিব দেন বাই